ফাইনেন্স আছে, তা সিহঁতক মই ধিক্কাৰ দিওঁ, ঠিক আছে? আমি হ'বৰ আগত কৈ থাকোঁ, আমি ৰাষ্ট্ৰৰ আগত, ঠিক আছে? আমাৰ কাৰণে আৰু ৰাষ্ট্ৰ আগত হৈ যদি গোটেইকেইটা ৰাতি আৰু কি আমাৰ এইবোৰ আৰু কি এনেকৈ নেশ্যনেল ফ্লেগত এনেকৈ আৰু কি অপমান কৰে, আমি ধিক্কাৰ দিওঁ সিহঁতক। মই আৰু কি এইটোৱে ক'বলৈ বিচাৰিছোঁ, ঠিক আছে, সিহঁতৰ মানুহ কি ৰেছপনচিবিলিটি নাই নেকি? আৰু মই মাইক্ৰ' ফাইনেন্সৰ কি মই চি এম ছাৰক অনুৰোধ কৰিবলৈ বিচাৰিছোঁ, মই প্ৰাইম মিনিষ্টাৰ ছাৰক বিচাৰিছোঁ, যদি আমাৰ নেশ্যনেল ফ্লেগত এনেকৈ যদি সিহঁতে অপমান কৰি থাকে, ঠিক আছে, তেনেহ'লে সিহঁতৰ মাইক্ৰ' ফাইনেন্স বা সিহঁতৰ মাইক্ৰ' ফাইনেন্স কোম্পানীক বেন কৰিব লাগে আমাৰ অসমৰ পৰা বা ইণ্ডিয়াৰ পৰা। অপমান কৰা হ'ল, এইটো হোজাই বিদ্যানগৰ বুলি কয়, উত্তৰ বিদ্যানগৰ, বৰ্তমানৰ ফ্লেগটো উৰি আছে, ফ্লেগটো উৰি আছে, আপোনালোকে চাই আছে আৰু মিডিয়া সমগ্ৰতে উৰি আছে।